নিশ্চিন্ত ফনী বা্যাসি অৰ্থাৎ তেৰ মাছ বিতিলা ই কেওিনা কেত্য বিপন্ন মানে এক প্ৰকাৰ সম্পূৰ্ণভাৱে সমস্যাৰ সন্মুখীন হ'ল আৰু বিশেষ ভাৱে কোৱা যায় পাৰিব যেতিয়া পুৰী জিলাৰে ফনী বাত্যা লাণ্ডফল কৰিছিল আৰু বিশেষ ভাৱে পূৰা দুই লক্ষ পাখা পাখি ঘৰ সম্পূৰ্ণ ভাঙি যায় যিপৰ্ট অনুসাৰে এপৰ কি কোৱা যায় পাৰিব ব্ৰহ্মগিৰিৰে দশদ্ধ মৃত্যুবৰণ কৰিলে কিন্তু আজি পৰ্যন্ত চৰকাৰী সহায় ব্ৰহ্মগিৰি বাছী অৰ্থাৎ

তহসিল সামনে অনেক চাষী মানে আসি বিক্ষোভ করে থাকে আজ মৎস্যজীবী মানে আসি প্রতিবাদ করতে গোটা দাবি রয়েছে সরকার তদন্তে নিশ্চিত ভাবে কেউ না কেউটি পুরা চঞ্চকতা করারি যা ফলে কি আজ পর্ন্ত মৎস্যজীবী মানে বঞ্চিত হচ্ছেন সরকারি সহায়তা পক্ষ অন্যপটে কুয়া যাই যেতবেেন্দ্র সরকার সহায়তা সরকারকে দিয়গাল কিন্তু আজ রাজ্য সরকার সহায়তা বাত্যা বিপন্ন পাখে পৌঁছিপার নেই এখন আগামী দিন বারম্বার তহসিল অফিসে অনেক

বর্তমান জনসাধারণ যে প্রকার প্রভূত ক্ষতি হয়েছিল বড় বড়ো টেলিফোন টাৱাৰ ঠাই আৰম কৰি কংক্ৰিট ঘৰ সবু আৰু অন্য় সব নষ্টভ হৈ চৰকাৰ তদন্ত বাৰম্বাৰ তিনি থাৰ চাৰি থৰ পাঁচৰ তদন্ত হৈছিল আজি প্ৰকৃত যি মানে ক্ষয় ক্ষতি তালিকা সঠ গোটেই প্ৰকাশ কৰাৰ সম্পূৰ্ণ তহচিল বিফল হৈছিল চৰকাৰ পোন্ধৰ হাজাৰ লোকা দাবাই প্ৰথম চিঠাৰে প্ৰস্তুত হৈছিলে ডেৰশ কোটি টকা বৰ্তমান তহচিলাক কাঢ ছাণ্ড কৰি বিভিন্ন ৰাজনৈতিক লোকৰ চাপেৰে বিভিন্ন মুষ্টিমাই লোকৰ চাপেৰে ন হাজাৰ দোলো বুলি কওঁ এতিকিবলৈ ଫନିର ଦେଢ଼ ବର୍ଷ ବା ତେର ମାସ ପରେ ଆମର ବ୍ରହ୍ମଗିରିର ଯେଉଁ ସାମୁଦ୍ରିକ ମତ୍ସ୍ୟଜୀବୀ ସଂଘ ଅଛି ଏ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କରିଛି ଏ ଆନ୍ଦୋଳନ ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ ଆଜି ଦାବିପତ୍ର ଦିଆହେବ ଏ ଆନ୍ଦୋଳନକୁ ଦୁର୍ବାର ସହିତ ହେବ ଏବଂ ଆଗାମୀ ଦିନରେ ଏଥିପାଇଁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ପ୍ରଶାସନ ଦାୟୀ ରହିବ নিশ্চিত ভাবে নিশ্চিত ভাবে কেউ না কেউ প্রশাসন সব সবুজ জাঁ চা ফলে কি প্রশাসনিক অধিকার যে কাজের অছেন কেউ না কেউ গোটে প্রকার মানে চঞ্চকতা করুত এবং দুর্নীতি করুতো অভিযোগ আসছে অন্যপটে কেবাকে যাবে আজ্ঞা এক হাজার কোটি কেন্দ্র সরকার রাজ্য সরকার ফনির বাত্যা মুকাবিলা সহায়তা যোগাই দে কিন্তু আজ পর্যন্ত রাজ্য সরকার ঘোষণা কেইকি বাস্তবের বাত্যা বিপন্ন পাখে পৌঁছিপার প্রথম মুখ্য কারণ হোক যে আমার যাচ্ছেন সর্ভে করা সেমানে গরিব লোক পাখু পনেরো হাজার কোড়ি হাজার টঙ্কা এমি লাঞ্চ মানুষ এইটা হচ্ছে তস সিল বি জানুছি আমার বিডিও বি এর মাধ্যমতা রয়েছে গোটে জিনিস হোক গোটে লোক যদি লক্ষ তিরিশ তার কোড়ি পরসেঁট চলশ পরসেঁট তার মানে কোণ সে পরসেঁট রেওছে কি আমি তাকে প্রথম দাবিপত্র করা চি ভারত সরকার জনওছি বা ওড়শা সরকার জণ পরসেঁট কটুচি আপনার সরকার দরমা নেও না যদি বা দৰমা ন নেওচোন এই গৰীব লোকাটে পইচা চাউল টকাে পইচা যি মিলুচি তুমি সেই বচুছ কিন্তু এই গৰীব লোকৰ যি দুখী বেলেগ আপোনাৰ আছিকি কেনে হাত বৰ্তাই পাই ব্ৰহ্মগিৰিপে আমি দেখুছোঁ ব্ৰহ্মগিৰি যি ঘৰ ভাঙিকি পঢ়িছে আমে দীৰ্ঘ পঁয়ত্ৰিছ বৰষ হৈগ আমাৰ বয়স যি ঘৰ ভাঙিকি পাৰিছে সেই ভাঙিকি পুড়ি ত'লে এই যোজনা কাহপাইকা যি যোজনা হ'ল এই যীৱী সংঘ আজি আছি ৰাজৰাস্ত কাষকি আজি ৰাজৰা কা

त्यापे सरकार स्तर गोटे तदंत प्रक्रिया करला आर आई मतला अनपक्षरमध्ये सरकार निजे मां दुर्नितीला आज्ञा दुर्निती कला कि शुणंतु जो जतब्ले फिंग বিশেষ ভাৱে বাহাৰ ব্লকৰ লোকমান তদন্ত কৰিব দায়িত্ব দিলে ফনীৰে হাজাৰ হাজাৰ সংখ্যাৰ ঘৰ ভাঙিছিলে মাত্ৰ বহি বতা পঞ্চায়ত তিনি হাজাৰ পাখা পাখি ঘৰক ভাগিছে বুলি কয়ে এই প্ৰত্যাদ হ'লপৰা চৰকাৰ যেতিয়া পুনি আগবাঢ়ে লোক আমি ফৰ্ম পকাইলে লোক আজি গোটেই কথা কৈপাৰ দুৰ্নীতি কলে সেই চৰকাৰী পাব পুনি তদন্ত কলে আজি আউ গোটেই বড়ো কথা উঠিব তদন্ত কৰি ক্লাছ ৱান অফিচৰ আপোনাৰ জানি থৈছে বিড এ বি তহস্য আৰু আদিছনা তহচিয়াৰ পোন্ধৰ হাজাৰ লোক চয়ন কলে পুনবাৰ পূৰ্ব আও ঠিক কৰিছে না নাই যিহেতু তাৰ উপৰি বিশ্বাস নাই ই প্ৰশাসনৰ ক্লাছ ৱান অফিচৰ উপৰি আই পি এন অমিন মানুহ আও তদন্ত কৰি ছহাৰ লোক কাটিলে ইয়াৰ প্ৰশাসনৰ প্ৰত্যা ইয়ে হ'ব প্ৰশাসনৰ গোটেই চঞ্চকেটা এমি কলে লোক পইচা দেখোন আজি ফনী বা আপোনাৰ মৎস্যজীৱী মানৰ কোন সব বিশেষ ভাৱে ক্ষতি হৈছিল মৎস্যজীৱী মানৰ মুখ্য ঘৰ ক্ষতি হৈছিল দ্বিতীয়ত ডঙা বাড়ি জাল সবল চৰকাৰ যেতিয়া তদন্ত কলে চৰকাৰ পোন্ধৰ হাজাৰ লোকৰ চিভিয়ৰ হৈছিল ডিক্লেয়াৰ কলে ডিক্লেয়াৰ কলপে পোন্ধৰ হাজাৰ লোক পুনি চঞ্চকতা কৰি আই অমিন ইনকুৱাৰী কৰি পুনি ছহ হাজাৰ লোক বাদ দমৰ দাবী হ'ল সম্পূৰ্ণ পোন্ধৰ হাজাৰ লোক ক্ষয় ক্ষতি মিলো এই সতৈছ হাজাৰ লোক আশিক অতি সেই চৰকাৰ গোটেই ইনক্ৱাৰী বসাইকি সেই সতৈছ হাজাৰ লোক গৰীব হওক মৎস্যজীৱী হ' কি চাছী হ'ব সেই সতৈছ হাজাৰ ভিতৰত পুনি গোটেই ইনক্ৱাৰী বসাই আউ তদন্ত কৰি পু উপযুক্ত হিচাপে নিশ্চিত ভাৱে বা ফনীটো যিহেতু আছিকি তেৰ মাছ ভিতৰত মৎস্যজীৱী মানে আজি আছি তহচিল চামনা ধাৰণা প্ৰত্যাদ কৰি গোটেই অভিযোগ ৰ নিশ্চিতভাৱে চৰকাৰ প্ৰত্বাদৰ কাৰ্যস্বৰূপ সহায়ত যোগাইদেৱে অন্য়ে আজি কয় যোৱা যেতিয়া তদন্ত কৰলা ফণী বা আছে বৰ্ষে পুলিলা আজি চৰকাৰী বাবু পাখে এতিয়া অভিযোগ কৰিব আছে কিন্তু অভিযোগ তদন্ত হ'ব কিন্তু কাৰ্যফল কওঁ বাৰু তাৰ গোটেই জলন্ত উদাহৰণ মোৰ এই ফৰি বাতি মই তহচিলদাৰ চব কলেক্টৰ কলেক্টৰ সমস্ত মই যায় সব কলেক্টৰ পাখো গ'লে সব কলেক্টৰ পুৱ দৰখাস্ত পঠাইলে তহচিলদাৰ তহিলদাৰ পঠাইলে পৰস্পৰ আৰ আই কি পৰস্পৰ আৰ আই ক'ম ক'লে সেই ঘৰে বসিকি সেই তদন্ত কৰি কাহু যাই নাহি ঘৰে বসিকি সি তদন্ত কৰিছিল যিয়েকি মোক उल्लेख्य घर गोटे घर गोटे जंशिक जनको सम्पूर्ण सिला के म पैसा दिन मोर कटिला जे पैसा दिएपछि त पैसा से समय पैसा नबो अनि दलाल म जो दलाल म के सरकार नियुक्ति गरिन्छ दलाल मिसन নিশ্চিতভাৱে দেখি পাৰিব বাৰম্বাৰ যেতিয়া অভিযোগ আছে সিধা চকু গোটেই কথা কোৱা যায় পাৰিব যেতিয়া তহচিল কাৰ্য যি আই কথা কোৱা যায় পাৰিব তদন্তকাৰী অধিকাৰী মানে কেতিয়া না কেন্দি গোটেই প্ৰকাৰ পি চি কাৰবাৰ লাগি আজি যোগ্য হিটাধিকাৰী বঞ্চিত অতি আৰু অযোগ্য হিটাধিকাৰী না স্থানিত কৰা অলপ পক্ষে যেতিয়া অযোগ্য হিটাধিকাৰী বুলি যে জিলা প্ৰশাসন ঘোষণা কলে অযোগ্য হিটাধিকাৰী তদন্ত কৰি যোগ্য হিটাধিকাৰী তালিকাভুক্ত কৰাত পুৰী জিলা অনেক জাগে চিঠি কৰ নোটছ কৰ কেতি অযোগ্য হিটা জিলা প্ৰশাসন চিহ্ন কাল আৰু তৰুদ্ধে কি কাৰ্যন্ত নে সম্পৰ্কে জিলা প্ৰশাসন কোনো তথ্য দিলে নাই ইশ্ন চুটি লাস্তৱৰ যি স্থানী তদন্ত কৰ অযোগ্য হিটাধিকাৰী মনক চিহ্ন কৰিব লাগে না যোগ্য হিটাধিকাৰী মানুহ কাটি পুনি অযোগ্য হিধিকাৰী মানুহ পুনি স্থানী তদন্ত অন্তৰ্ভুক্ত কৰিব বৰ প্ৰশ্ন চুটি থাকিল আজ্ঞা কোৱা যায় ৰাজ্য চৰকাৰ সহায় দ্বাৰ বিফল কেতিয়া কোৱা যায় অপাৰগ চৰকাৰ অপাৰগ চৰকাৰ নিশ্চিত কয় যে গৰীব লোকটি আজি ৰাজৰাস্তাৰে কান্দুচি মোৰ ঘৰ খণ্ডে নাই তাৰ ঝিঅটি বাহিৰি পাৰো নাই যে কি তাৰ মেডিকা বি সেই যাই পাৰ নাই যে কি যি সহায় চৰকাৰ কাহপাই কৰোঁ চৰকাৰ ডিক্লে কৰি মিডিয়া আগৰে নাই সমস্ত ঘৰটো যিব পাণি যিব সমস্ত ঘৰ পকা ঘৰৰে সমস্ত ৰ আপোনাৰ যি তলু আগে চিন্তা কৰোঁ দিল্লীৰে আপোনাৰ অৰ্ডাৰ কৰি দিলে পল্লৰে জগুৰে ৰখিব পাৰিব দিল্লীৰে খালী অৰ্ডাৰ কৰি দিলে হ'ব নেকি কদা পি কিন্তু প্ৰথম হ'ব পল্লীৰে আপোনৰ যি অফিচৰ ৰখি বা যোগোৱা যিয়ে ৰখিছিল সি প্ৰথমে আগে গৰীব লোক পোন্ধৰ হাজাৰ কোডি হাজাৰ টকা আগে আগে দিয়ন্তু টকা দে আপোনাৰ ঘৰ কৰাইদেব বুলি এ কথা বিচাৰি যদি বা গোটেই গৰীব লোক পোন্ধৰ হাজাৰ টকা সুধক টকা কাঢ়ি আনিকি দব ত'লে ই ৰাজ্য চৰকাৰ কেতিয়া অন্ধ আমি সেইটা বি আমাৰ মানৱিকতা বনিবা আমি ভাৰি কষ্ট কৰোঁ অভিযোগ মুক যা যি মানৰ অভিযোগ ৰশ্চিতভাৱে ৰাজ্য চৰকাৰ সহায়ত দবাৰে মানে বিফল কৰিছে যদি আজি চৰকাৰী সহায়ত নমি বাৰম্বাৰ প্ৰত্যাদ কলে আগামী দিন আপোনাৰ পদক্ষেপ ক'ৰবাত আমাৰ মৎস্যজীৱী মহাংঘ তৰফু বেপক আন্দোলন বৰ্তমান আমি কৰো যৰকাৰ পচাৰে ৰি ইনকুৱাৰী কলে অযোগ্য ইত্যাধিকাৰীক সব যোগ্য কলে যোগ্য ইত্যাধিকাৰী সব অযোগ্য কৰি পকাই চাৰি আমাৰ দাবী বয়ালিছ হাজাৰ লোক যি পৰ্যন্ত पनि स्रोत त पाइनान्ती सेपर्जनता आन्दोलन गु जारी रह्यो आगे अपनको प्रतिशती नमाने सरकार तले अपनको पदक्षेप कोन रहिबे हामी राजा रास्ता कोलि নিশ্চিত ভাবে আগামী মধ্যে অনেক কিছু সংগঠন পক্ষের মধ্যে অনেক কিছু প্রতিবাদ প্রত্যেক আর কিন্তু আজ পর্যন্ত কেউটি না কেউটি কৌশি কার্যান্টর নাই সরকারি বাবু না বারম্বার অভিযোগ করা হচ্ছে কিন্তু তদন্ত করা কিন্তু উদ্যান করাদন্ত উদাহরণ এমন যে যেকোন দুর্নীতি করা আছে এথার সরকারি বাবু মানে লিপ্ত অছেন কারণ কিনা যেতে কিছু দিন তো কোশ ব্লকের জন ফনী সহায়তা যোগাই দেওয়া জন সরকারি বাবু লাঞ্চ নয় আ হাতে ধরা পড়লে তাহলে এর স্পষ্ট ভাবে ভাবার অনুবাহ এই তহসিল কার্যালয়া এবং দায়িত্ব অধিকারী মানুষের মধ্যে কেউটি না কেউটি দুর্নীতি করা আছে আৰু পিচি কাৰবাৰ লাগি আজি ফনী বা বিপন্ন মানে চৰকাৰী সহায়তাৰে বঞ্চি ৰ অভিযোগ কৰা আগামীক দেখিব পাতি এই যি বা বিপণ মানে পুৰী জিলাৰ বা বিপন্ন মানুহক ৰাজ্য চৰকাৰ সহায়ত দিয়া ৰাজ্য চৰকাৰ সহায়ত এই মই প্ৰতাৰণা পালি ব্ৰহ্মগিৰি কৌচন চাহু দ অৰ্গ জড়ি